দেখাম স্বর্গদেউ উদ্যসিংহ পার্কখন দেখাম আপনাদের চাই থাকুক অল্প জিরণি লো এখানে ধুনকে জিরণি হেৰি বনাই থৈছে বহিব পৰাকে আজি মানুহ কম ঠাণ্ডা বতৰ বুলি অহা নাই নেকি নহ'লেতো ইয়াত মানুহ কেৱল ভৰ্তি হৈ থাকে ৰাতিপুৱা মৰ্ণিং ৱাক কৰিবলৈও ভাল হয় আমাৰ ভাইটোতো ব্লগ বনাইছে এইখনে স্বৰ্গদেউ ৰুদ্ৰ সিংহ উদ্যান আপোনালোকক দেখাম ভিতৰলৈ গৈ যিহেতু বৰ্তমান বনাই আছে সম্পূৰ্ণ হোৱা নাই গোটেই ইয়াত হাবি বনে হৈ আছিলে এতিয়া চাফা কৰি পিনে বনাই আছে তো আপোনালোকক ভিতৰত গৈ দেখাম ধুনীয়া চৰাই এজনী আহিছে আপোনালোকক দেখাম ধুনীয়া মাত লগাইছে এইয়া আপোনালোকে দেখিছে নাই কেমেৰাত ক'ব পৰা নাই এয়া কাণ চৰাই আপোনালোকে কেমেৰাত দেখিবলৈ পাইছে এয়া কাণ চৰাই এজনী আছে চাগে কান্দি আছে এয়া সন্ধিয়া সময়ৰ জয়সাগৰ পুখুৰী পাৰৰ দৃশ্য আপোনালোকে দেখা পাইছে আৰু ইয়াৰ আকৰ্ষণীয় ঘনশ্যাম দৌল আছে ঘনশ্যাম দৌল আপোনালোকক দেখাম তো ভিডিঅ'টো চাই থাকিব যদি ভিডিঅ'টো ভাল লাগিছে লাইক শ্বেয়াৰ কৰি দিব আৰু লগতে চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব এনেকুৱা ভিডিঅ' পাই থাকিবৰ কাৰণে আমি এতিয়া উদ্যানখনলৈ সোমাই যাম স্বৰ্গদেউ ৰুদ্ৰসিংহ উদ্যানখনলৈ সোমাই গৈছোঁ এইখনে গেটখন গেট খোলা আছে গেট এনিটাইম খোলাই থাকে বাৰু ইয়াত কোনো টিকেট চিকেট এতিয়ালৈকে হেৰি কৰা নাই যিহেতু নতুনকৈ বনাই আছে আপোনালোকে দেখিব পাইছে কেমেৰাত নতুনকৈ বনাই আছে তো এইবছৰত হয়তো কমপ্লিট হৈ যাব এইখিনি ৰিজৰ্ট চিজৰ্ট এইখিনি বনাই আছে ৰিজৰ্টে হ'ব চাগে ঘনশ্যাম টেম্পললৈ গৈ আছোঁ ঘনশ্যাম টেম্পল সময় পালে আপোনালোকো আহিব ঠাইডোখৰলৈ এনেই ভাল লাগে ঠাইখন আমাৰতো ওচৰতে হয় সেইকাৰণে আহি থকাই হয় আৰু তো তাকে ভাবিলোঁ আজি ভিডিঅ' এটাকে বনাওঁ এইবাৰ আপোনালোকক দেখাম স্বৰ্গদেউ ৰুদ্ৰসিংহৰ ষ্টেচু এখন আছে তো বৰ্তমান এখন ভাল হৈ থকা নাই গোটেই অৱস্থা বেয়া হৈ আছে তো চৰকাৰে এইবোৰ অলপ সংৰক্ষণৰ ব্যৱস্থা কৰিব লাগে আৰু যিহেতু পৰ্যটক আহি থাকে তো আপোনালোকে দেখিছে এইখনৰ অৱস্থা thank you.
ए हाबि बनि होय आसे ए खेतत पर्यटन विभागो गुरुत्व दिबो लागे जेहेतु पर्यटन पर्यटन आहिये थाके ओ पका बगो एटा देखिसु खाय लं तापसर दलले हमाम आपन लगे साथ थाकिबो ধুনীয়া ফুল লগাই থৈছে নাৰ্জি ফুল ধুনীয়া লাগিছে এইফালে আমাৰ ভাইটি আছে গোন্ধ লৈ আছে নেকি ফুলৰ গোন্ধ লৈ আছে এয়া গণেশ আপোনাৰ ঘৰ স্বৰ্গদেউ ৰুদ্ৰ সিংহ উদ্যানখন দেখালোঁ যদি ভাল লাগিলে লাইক শ্বেয়াৰ কৰিব আৰু লগতে চেনেলটো প্ৰথমবাৰ আহিলে ছাবস্ক্ৰাইবো কৰি দিব তো ভিডিঅ'টো ইমানতে হেক কৰিছোঁ তো চোৱাৰ কাৰণে ধন্যবাদ ऐसी जी तब चाहे जिंदगी है।